नमस्कार बंधु बान्धवी पुनर्बार आम एटी भिडिओ आपलोक स्वागत जानल आशा करो सकते भले आसे निश्चय और आम आसो अमृतसर आगर भिडिओ चुनाव तो गम पासे आज आम अमृतसर तृत्य तो दिन और ये सगते कह जिस आम पेज तो एवं फलो करा ना अनुग्रह कर फलो कर दी और जो यूट्यूब चाय से प्लिज सबसक्राइब कर दी लाइक कमेन्ट शेयर कर सहारि और आज आम निमंत्रण जाना से मिस्टर बंधुए माने पंजाबी फेमिलिये तेउलोकर घरत भात खाबलैके आरो आमी एतिया गय आसो तालैके बोलक तेने हले पंजाबी फेमिलीते गय कि माने करू आमी सकलोबर शेयर करि आसो आपनलोकर लगत भिडिओटो हेकलके चाइ थाकिबो आरो गाइज अबहेहत बन्धुर घर पाइ गेलु एइफाले खाना रेडी आगते खाइ ल बोलक बोलक तार पिसत सकलो देखुवाय आसो एक दिजे हां भाभी हमारा उधर है ना चावल ज्यादा मतलब पसंद करते हैं आरो मानु आहा गम पाए माने एउलके आज बनाइसे चाउल एफाले साउक एया चिकेन लगत आसे सांभार आरो रुटि लगते दही एया साउक नेक्स्ट डे मर्निंग आरो एया बंधुर मा देउता माने आंकल आंटी दुवै योगा प्रेक्टिस करे मय योगा प्रेक्टिस करा गम पाए बंधुए कले मा देउता लगत तुमियो करिबा अपन गुकाय जाबा अच्छा बंधुर बहुत मरम लगा अहार पराय एउलके मोर लगे लगे खुड़ी आसे एरिए निदिए आरो बहुत एन्जॉय करिलु एउलकर लगत एया केमेरा करि आसे बंधु पत्नी बंधुर घरपा आम ऊलाल एम गई पार्टीशन म्यूजियम जी अमृतसर बहुते हिस्टोरिकल प्लेस है बोलक बोलक गई थको और गाइज आम गलो इं पार्टीशन म्यूजियम बोलक बोलक भर गई थको गाइज पार्टीशन म्यूजियम माने जेतिया 1947 सनत भारत स्वाधीन होइसिले माने भारत आरो पाकिस्तानर विभाजन होइसिले तेतियार सकलो तथ्य सामग्री इयात संग्रहित आसे आरो एया सब पार्टीशन म्यूजियम बेंगलित लिखा आसे इंग्लिशत आरो पंजाबीत बोलक एतिया भितरलै गइ थाकु मोबाइल सागे एलाउ आसे कि नाइ नाजानु तथापिओ आहिछो जेतिया मय आपोनालोकक देखुवाबोले जत्न करिम होयतो पारमिशन लबलगा हब पारे बोलक एतिया भितरलै गइ थाकु कोट कि करिब पारु आपोनालोकलै मय चेष्टा करि आसो आपोनालोके मात्र भिडिओटो स्किप नकरकै चाइ थाकिब पजल जे देखिसे पाटबरत आपुनि म्युजियमटो देखि कि अनुभव करिले लिखि एति मेसेज दिब पारे एइफाले साउ जेतिया दिनरे घरटोर भग्नावशेष राखि थुवा होइसे আৰু এয়া আমি পিছফালৰ গেটেৰে ওলাই আহিলোঁ এইডাল হৈছে দা মেমৰি ট্ৰি এই ভিতৰত একদম কপ কপিয়া চিকিউৰিটি আছে এইফালে চি চি কেমেৰাটো আছেই মোবাইল একেবাৰে উলিয়াব নোৱাৰি উলিয়ালেও মানে মানা কৰি থাকে তো আপোনালোকক গোটেইখিনি বস্তু দেখুৱাব নোৱাৰিলোঁ ভিডিঅ' কৰি কিন্তু মানে ইয়াতে আছে ইংৰাজৰ সময়ৰ যেতিয়া ভাৰত স্বাধীন হৈছিলে তেতিয়াৰ সময়ৰ দৃশ্য শ্ৰাব্য কথা কাহিনীসমূহ আছে ইয়াতে আপুনি এয়াৰফোন লগোৱা থাকে এয়াৰফোন কাণত লৈ শুনিব পাৰে সেই সময়ৰ ঘটনাসমূহ জানিব পাৰে সেয়াই আৰু আবি হাম জাৰে হে জালিৱানা আলম बाग पे ये है गोल्डन टेम्पल के पास में ही है और पहले ये जालिवाना अलावाग मिलेगा उसके बाद हम फिर से एक बार गोल्डन टेम्पल तक जाएंगे दोस्तों आप लोगों को शायद पता ही होगा जालिवाना अलावाग हत्याकांड के बारे में फिर से आप लोग आज देख पाओगे सब कुछ वहाँ के साथ जुड़ा हुआ जो कुछ कहानी है हम लोग सब कुछ आप लोगों के साथ शेयर करेंगे फिर से चलिए चलते हैं
राइट, ये देखिए ये है जालिवाना आलाबाग स्मारक। गाइज अवशेष आम पालू मोस्ट वेटेड प्लेस जालिवाना आलाबाग जो होनीस सन 13 एप्रिल तारिखे एटी माने भारत इतिहास बिराट डांगर हत्याकांड जो इंग्रज सकले भारतवासी सचाक बहुत कष्ट दिले और हत्याकांडर ठाई पालू इया देखिसे हिस्ट्री जड़ित बंधु एवं ये शहीद वीरक अमर कर रखार प्रचेषा बोलक बोलो भर में गई थको सकोब देखा देखूँ अपना गाइस साउक या आमी भितर पालू इयारे छबि दृश्य सभ्य समूह सकोबूर चाय हूँ आपनारों अंतरे कान्दी उठिब पारे क्यों 1919 सनत प्रथम पड़ा आसिले जालियाना बाग माने एखन डांगर बागिचा इयार चारिओफाले आसिल ऊख ऊख वाल एतिया आपोनालोके देखिब पारिब एति जितु पथ देखुवालु हेतु एति सरु पथरे मानु हुमाय आहे आरु एइफाले साउक चारिओफाले ऊख ऊख वाल आसे एतियाओ इयाते किसुमान घटना विवरित आसे। সেই সময়ত আছিল ভাৰতত ইংৰাজৰ শাসন আৰু ইংৰাজৰ অমানৱীয়তা বৰ্বৰতা সহিব নোৱাৰি ভাৰতৰ স্বাধীনতা কামী লোকসকলে ঠায়ে ঠায়ে অনুষ্ঠিত কৰিছিল প্ৰতিবাদী সভা সমদল ইত্যাদি আৰু এই প্ৰতিবাদী কণ্ঠসমূহ মুখিমূৰ কৰাৰ উদ্দেশ্যেৰে ইংৰাজ চৰকাৰে 1919 চনত আনিছিল ৰাওলাট আইন আৰু এই আইনৰ অধীনত ইংৰাজ চৰকাৰৰ পুলিচে স্বাধীনতা সংগ্ৰামীসকলক সন্দেহৰ দৃষ্টিত পৰিলে গ্ৰেপ্তাৰ কৰিব পাৰিছিল জেললৈ পঠিয়াব পাৰিছিল আৰু ঠাইতে হয়তো হত্যাও কৰি দিছিল আৰু 1919 চনত ৰাওলাট আইন চলি থকাৰ সময়তে দুজন স্বাধীনতা সংগ্ৰামী ডক্টৰ সত্যপাল আৰু ডক্টৰ সাইফুদ্দিন কিছলুক ইংৰাজ চৰকাৰে গ্ৰেপ্তাৰ কৰিছিল আৰু তেনেকৈয়ে পঞ্জাৱৰ অমৃতসৰত এই জালিৱানা আলাবাগত এখন সভা অনুষ্ঠিত হৈছিল ৰাওলাট আইনৰ বিৰুদ্ধে আৰু যি দুজন স্বাধীনতা সংগ্ৰামীক গ্ৰেপ্তাৰ কৰিছিল তাৰ বিৰুদ্ধে এখন ডাঙৰ সভা অনুষ্ঠিত কৰা হৈছিল সেইদিনা আছিল 1919 চনৰ 13 এপ্ৰিল এপ্ৰিল মাহত আমি যিদৰে পালন কৰোঁ বহাগ বিহু আৰু অমৃতসৰত মানে পঞ্জাৱত এই প্ৰধান উৎসৱ হিচাপে 13 তাৰিখ তেনেকুৱা সময়ত এপ্ৰিল মাহত তেওঁলোকে পালন কৰে বৈশাখী যিহেতু তেতিয়া বৈশাখীৰ সময় আছিল সকলোৱে স্বৰ্ণ মন্দিৰলৈ আহিছিল আৰু স্বৰ্ণ মন্দিৰৰ কাষতে থকা প্ৰতিবাদী সভাখনত তেতিয়া বহুত মানুহ গোট খাইছিল ইফালে প্ৰতিবাদী সভা অনুষ্ঠিত হোৱাৰ খবৰ পাই পঞ্জাৱৰ তেতিয়াৰ লেফটেনেণ্ট গভৰ্ণৰ মিছেল অ' ডায়াৰৰ নিৰ্দেশত ব্ৰিগেডিয়াৰ জেনেৰেল ৰেজিনেল্ড ডায়াৰ পঞ্জাৱৰ এই জালিৱানা আলাবাগখনত উপস্থিত হৈছিল জেনেৰেল ডায়াৰৰ লগত আছিল 50 জনীয়া পুলিচৰ এটি দল বাগত সোমোৱা একমাত্ৰ সৰু পথটো ইংৰাজৰ পুলিচসকলে ফেটি ধৰিছিল আৰু এয়া যে দেখিছে এইটো কুঁৱা তেতিয়াৰ সময়ৰে আছিল আৰু সিদিনা এই কুঁৱাত জঁপিয়াই বহুতে প্ৰাণ ৰক্ষাৰ চেষ্টা কৰিছিল কিন্তু তেওঁলোক বাচি নাছিল ইয়াৰ ভিতৰত আহিও ইংৰাজৰ পুলিচ বাহিনীয়ে গুলিয়াই হত্যা কৰিছিল এয়া চাওক এতিয়াও আছে সেই কুঁৱা আজি 100 বছৰ পিছতো কিন্তু এতিয়া গ্লাছেৰে ততেলি বন্ধ কৰি দিছে মাত্ৰ আপুনি বাহিৰেৰে চাব পাৰে আৰু তেতিয়াৰ ইংৰাজ বাহিনীৰ সেই পুলিচসকলে একমাত্ৰ পথটো ভেটি ধৰিছিল শাৰী শাৰীকৈ থিয় হৈছিল তেওঁলোকে আৰু তেতিয়া 150,000+ মানুহক একেলগে হত্যা কৰা হৈছিল গুলিয়াই মাত্ৰ ডায়াৰে এটাই শব্দ কৈছিল ফায়াৰ আৰু ইংৰাজৰ সেই 50 জনীয়া পুলিচৰ দলটোৱে তেওঁলোকৰ লগত থকা গুলি শেষ নোহোৱালৈকে গুলি বৰ্ষণ কৰিয়ে আছিলে প্ৰায় 300 মানুহ ঠিকাতে নিহত হৈছিলে এয়া দেখিছে কিমান এখন ডাঙৰ বাগিচা হয়তো তেতিয়াৰ সময়ৰ ৱালো হ'ব পাৰে এইবিলাক এতিয়াতো পুৰা একদম চাৰিওফালৰ পৰা ৱালবোৰ বন্ধ কৰাই আছে
আৰু এইফালে চাওক কিছুমান ভাল লগা কথা ইয়াত লিখি ৰাখিছে। গাইজ পুনৰবাৰ 1919 চনৰ সেই নিসংহ হত্যাকাণ্ডৰ দিনলৈ ঘূৰি গ'লোঁ, আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ। কেনে পালে কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব আৰু ভাল লাগিলে প্লিজ লাইক এটি কৰি দিব। যিসকলে এতিয়াও আমাৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই প্লিজ ছাবস্ক্রাইব কৰি দিব। এতিয়া আমি যাওঁ বাহিৰলৈ আৰু এয়াই সেয়া পথটো আছিলে একমাত্ৰ পথ যিটো গাইজ পুনৰবাৰ আজি আহি গ'লোঁ আকৌ এবাৰ গোল্ডেন টেম্পল চাবলৈ, মানে আপোনালোককো দেখুৱাবলৈ, কিয়নো যোৱাকালিতো ৰাতিয়ে হৈ গৈছিলে। এয়া চাওক সোণৰ মন্দিৰটো ৰাতিপুৱাৰ ভাগৰ দৃশ্য এয়া, আৰু এইফালে চলি আছে গুৰু গ্ৰন্থ চাহিবৰ অখণ্ড পাঠ। এইফালে চাওক মাছ, আৰু এতিয়া দেখুৱাইছোঁ আপোনালোকক ভক্তগণৰ ভিৰ। এয়া শাৰী পাতি থিয় হৈছে গুৰুদ্বাৰাৰ সন্মুখত। আৰু গাইজ এয়া হ'ল লংগৰ হাউচ, এইফালে কাম কৰি আছে, আনফালে ভক্তগণে খানা মানে লংগৰ বুলি কয়, ইয়াত যিটো প্ৰসাদ দিয়ে সম্পূৰ্ণ বিনামূলীয়া, বহুত টেষ্টি হয়। আপোনালোকেও আহিলে ইয়াত লংগৰ কৰিবলৈ নাপাহৰিব। আৰু আমি লংগৰ কৰিলোঁ, আপোনালোককো দেখুৱালোঁ। গাইজ এয়া আমি অমৃতসৰৰ গোল্ডেন টেম্পল পুনৰবাৰ ভিজিট কৰি ওলাই আহিলোঁ। এতিয়া আছোঁ মানে গোল্ডেন টেম্পলৰ ওচৰৰ ৰাস্তাত, ফিৰ চাওক এইফালে। আৰু ইয়াতে মানে কাষতে আছে হল বজাৰ, আৰু পঞ্জাৱৰ কুলচা মানে কুলচাটো ফেমাছ হয় আৰু লচ্চি ফেমাছ হয়, লচ্চি আমি খালোঁ। আৰু আজি খাম আমি কুলচা, কুলচাৰ বাবে দোকান বিচাৰি আছোঁ। এতিয়া দোকান পালে কুলচাৰ অৰ্ডাৰ দিম। আৰু ইয়াত চাওক পাঞ্জাৱী পুলিচ, মানে পাঞ্জাৱী এই যে টুপিটো মানে পাগুৰিটো চাই মোৰ বিৰাটেই ভাল লাগে। আৰু এইফালে চাওক ঘোঁৰা, সকলোবোৰ দেখুৱাই আহি আছোঁ আপোনালোকক। আৰু এইফালে চাওক ফল মূলৰ দোকান, এয়া গোল্ডেন টেম্পলৰ ৰাস্তাতে চাওক ভিৰ একদম। আৰু আমাৰ আজি ট্ৰেইন আছে মানে ইভিনিং টাইমত, আবেলি পিছতে আমি যাব লাগিব আজি সোনকালে, সেইহেতুকে হয়তো আৰু বিশেষ একো দেখুৱাব নোৱাৰিম চাগে, যি পাৰোঁ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ। আৰু এতিয়া বোলক কুলচা দেখুৱাম আপোনালোকক। হেল্ল' দোস্ত, এতিয়া আমি বহুত সময় মানে ঘূৰি ফুৰি ভাগৰুৱা হৈছোঁ, আৰু হোটেলত মানে কিবা খাম বুলি কৈছোঁ অকণমান। অমৃতসৰৰ ফেমাচ আলু কুলচা অৰ্ডাৰ কৰিলোঁ, এতিয়া আহিলোঁ আৰু এতিয়া ৰৈ আছোঁ খাবলৈ। গাইজ এইফালে চাওক পাঞ্জাৱী কুলচা আহি গ'ল, এতিয়া একদম জল্দি জল্দি খাব লাগে। গাইজ অমৃতসৰত আহি বিৰাটেই ভাল লাগিল, বহুত বেছি মেহেংগা নহয়, ইয়াৰ খোৱা লোৱাবিলাকো কম দামতে পাই যাব। আপোনালোকে যদি আহিব বিচাৰে আহিব পাৰে। আৰু আমাৰ ইয়াৰে লচ্চি কুলচা খাই বিৰাটেই ভাল লাগিল। আমাৰ এতিয়া ট্ৰেইন অহাৰ টাইম হৈছে, আমি আপোনালোকক বাই বাই দিব লাগিব আৰু লগ পাম নতুন এটি ভিডিঅ'ৰ সৈতে। তেতিয়ালৈকে বাই বাই।